দালা দালা খাবলৈ লৈছোঁ ৰুকি চেটি খাই লওঁ চাই থাকক ভিডিঅ'টো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এতিয়া অলপ খাই লওঁ ন এতিয়া অলপ খাই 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 গ'ল ৰুটি ৰুটি খাই লওঁ চাই থাকক আৰু আমি গৈ আছোঁ বৰ্তমান এইফালে নদীত সাঁতুৰিবলৈ আপোনালোকক সকলো দৃশ্য দেখাই থাকোঁ চাই থাকক ন আহি আছো আমি এইফালে সাঁতুৰিবলৈ য'ত ত' বিচাৰি ফুৰিছোঁ য'ত দ আছে ত'তেই যাম এইফালে বাগানিব নোৱাৰি আৰু এই কি ধুনীয়া প্লেচ আপোনালোক আহক নমৰ আহক লগ ধৰিব এইফালে আহিলে কি ধুনীয়া প্লেচ মানে কি ক'ম আৰু আগলৈ যাব নোৱাৰি একদম বেয়া হেৰি ঢৌ বহুত আছে ইয়াত চাই থাকক ৰাই মাছ ওলাইছে আপোনালোক আহক ইয়ালৈ ইয়াত মানে বহুত মজা লাগে ন নয়দা বহুত মজা লাগে ইয়াত মানে জীৱনৰ অলপ হ'লেও উপভোগ আনন্দ উপভোগ কৰিব পাৰিব আৰু মই আজি মানে গ'লোঁ সেইজন পানী মাথা ভৰাই থৈ দিছিলোঁ তাৰপৰা চৰচৰণি খালোঁ এই মানে উশাহ ল'ব পৰা নাছিলোঁ বহুত সময় তাৰপিছতহে উশাহ ঘূৰি আছে চাই থাকক সিদিনা আপোনালোকে ভিডিঅ'টো জানো চাইছে নাই হেৰি গৰাহাকীত শ্বুটিং কৰিব লাগিছিল তাতো দেখিছিলোঁ দুটা ঘোঁৰা আৰু আজিও দেখিলোঁ ঘোঁৰা আহ খোজ মাৰি নিদিলে হ'লা আহ এটা চেলফি উঠিলোঁ ৰ'ব ঘোঁৰাৰ লগত আৰু আমি এতিয়া